Welcome back to my channel. My channel is Hakoluke Moon Channel. Punar Swagatam Jonalu. Prun Patamate Hakoluke Moon Fellow for Kati Bihu Bisan Jonalu. Wish you all a very happy Kati Bihu. Jeetu Aji 17 October 2020. Lockdown Sonia said due to COVID-19. To my heart as you be. So, this is my Kati Bihu celebrate my pump for a day. প্রায় প্রতিটো বছৰ মই কাতি বিহু সেলিব্ৰেট কৰিব নাপাওঁ ঘৰত কাৰণ কলেজ খোলা থাকে ক্লাছ চলি থাকে সেইকাৰণে ঘৰলৈ আহিব নোৱাৰোঁ এতিয়া লকডাউনো চলি আছে ঘৰত আছোহি তো ভাবিলোঁ ব্লগ এটাকে বনাই দিওঁ কাতি বিহুৰ সো আজি দিনটোত মই কি কি কৰিম কেনেকৈ কাতি বিহু সেলিব্ৰেট কৰিম আপোনালোকক দেখাম সো আহকচোন মিষ্টি নকৰি ভিডিঅটো ষ্টাৰ্ট কৰোঁ সো লেটছ গেট ষ্টাৰ্টেড দেখিছে মায়ে আজি বহুত ধুনীয়াকৈ তুলসী ভেটিটো বনাইছে আৰু কাতি বিহুৰ দিনাখন প্ৰত্যেকজন মানুহৰ ঘৰতে আপোনালোকে এনেকুৱা তুলসী ভেটি দেখা পাব আৰু গধূলিকে আমি তুলসী তলত চাকি জ্বলাম আৰু কাতি বিহুৰ দিনাখন তুলসী তলত চাকি জ্বলোৱা কাৰণটো হ'ল মাইথলজিকেলৰ মতে লৰ্ড বিষ্ণুৱে হেনো তুলসীক কাতি মাহত বিয়া পাতিছিলে হয়তো সেইকাৰণে তুলসী তলত কাতি বিহুৰ দিনাখন চাকি জ্বলোৱা হয় তুলসী পুলি ৰুলে তেখেতে গোবৰে মাটিবোৰ মুচিলে মই ঘৰ সাৰি মুচি এতিয়া গা পা ধুই আজৰি হ'লো আৰু মাও গা পা ধুই আজৰি হ'ল তো মায়ে ৰোৱা তুলসী পুলি আৰু কেনেকৈ ধুনীয়াকৈ গোবৰে লেপা পিছত দেখিবলৈ কেনেকুৱা হৈছে আহকচোন চাওঁ কি দেখিছে এইটোৱে আমাৰ তুলসী পুলি মায়ে আজি ধুনীয়াকৈ ৰুই দিলে মাটি গোবৰ আৰু পানীয়ে দি ধুনীয়াকৈ লেপি দিছে ছাইডৰবোৰ দেখিছে ইমানেই ৰ'দ দিছে সোনকালে শুকায়ো গৈছে আৰু ছাইডৰ মাটিখিনিতো মায়ে গোবৰ দি ধুনীয়াকৈ লেপি দিছে দেখিছে আপোনালোকে তেনেহ'লে ভিডিঅ'টো চাই থাকক এতিয়া মই ফ্ৰেণ্ডজনীৰ ঘৰলৈ আহি আছোঁ এতিয়া পালোহিয়ে কাৰণ হেঁতৰ পথাৰলৈ যাম আমাৰ পথাৰলৈ যাব নোৱাৰিলোঁ কাৰণে এতিয়া আমি পথাৰলৈ গৈ আছোঁ পথাৰত এতিয়া চাকি জ্বলামগৈ যিহেতু আমাৰ পথাৰ আছে বাক্সু ডিমুহালত আৰু এতিয়া মই আহিছোঁ মোৰ বেষ্ট ফ্ৰেণ্ডজনীৰ ঘৰৰ পথাৰলৈ পাইছোহি কিন্তু এতিয়া হাবি বগাই বগাই আহিছোঁ দেখিছে ৰাস্তা ইমান ধুনীয়া লাগিছে পথাৰখন আপোনালোকে চাওকচোন Oh.
পিছে আমা মই ভন্টি আৰু মোৰ ফ্ৰেণ্ডজনী এতিয়া আমি চাকি জ্বলাম কাতি বিহুৰ দিনাখন মানুহে পথাৰত গৈ চাকি জ্বলায় কাৰণ আপোনালোকে দেখিছে ধানবোৰ নতুনকৈ ফুলিছে আৰু এই ধানবিলাকত যাতে পোক পৰুৱা ইত্যাদি একো নেখায় সেইকাৰণে কাতি বিহুৰ দিনাখন পথাৰত চাকি জ্বলায় আৰু কাতি মাহটোত নতুনকৈ ধানবোৰ ফুলিবলৈ আৰম্ভণি কৰে ফ্ৰেণ্ডজনীৰ ঘৰত মানুহবিলাকে নাম লৈছে আপোনালোকে দেখিছে বহুত দিনৰ মূৰত এনেকৈ নাম শুনিলোঁ বহুতেই বেছি ভাল লাগিছে আপোনালোকৰ কেনেকুৱা লাগিছে কমেণ্ট ছেকশ্যনত জনাবচোন
আপোনালোকে দেখিছে মই ভাইটি দুটাই ইমান ধুনীয়াকৈ বাহি আৰু নেগেৰাত ঢোলৰ চাপৰ বজাইছে দিনটো মানে কাতি বিহুৰ দিনটো আপোনালোকৰ কেনেকুৱা গ'ল দিনটো কি কৰিলে মোক কমেণ্ট ছেকশ্যনত জনাবচোন মোৰ কিন্তু আজি দিনটো বহুত ধুনীয়াকৈ পাৰ হৈ গ'ল বহুতেই বেছি ভাল লাগিলে আৰু মোৰ ভিডিঅ'টি চাই যদি আপোনালোকে ভাল পালে দেন প্লিজ লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব আৰু প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আৰু তাৰ লগতে থকা বেল আইকনটো দবাই দিব যাতে মোৰ নতুন ভিডিঅ' আহিলে আপোনালোকৰ ন'টিফিকেশ্যন আহে পুনৰ লগ পাম আন এটা ভিডিঅ'ত টিল দেন বাই বাই